মই মোৰ মাক ভাল নাপাও আৰু কেতিয়াও পাবও নোৱাৰো আৰু বিশেষকে এতিয়াও ভাল পোৱাৰ কথা মই ভাবিব নোৱাৰো এই যে তোমাৰ তুলি ছোৱালীজনী সমস্যা ভাৰাক্ৰান্ত আৰু মই ভাবো তাইৰ সমস্যাবিলাক নিজৰ কাৰণে নিজেই কৰি লৈছে আৰে কমপ্লিট নকৰকে বেয়া কৰি পেলালে কাৰণ আৰ্টিষ্ট হোৱাৰ মোৰ কোনো ইচ্ছা নাই পাপা বাৰ হ'ব দিয়া পাছত কি হ'ব আৰু পাছত দেখা যাব কিন্তু মই তোমাৰ কাৰণে এটা বঢ়িয়া প্ৰপোজাল লৈ আহিছো सेगुन पातर कुहि आजिर खंडटि उपभोग करक निखा 8:30 मिनिटत।